হয়, আমি আজি যথেষ্ট সুখী হৈছো যে আমাৰ জংঘল ব্লক হাইস্কুল খেলপথাৰত জংঘল ব্লক প্ৰশিক্ষণ কেন্দ্ৰৰ উদ্যোগত ৰাষ্ট্ৰীয় পৰ্যায়ত যি প্ৰশিক্ষণ অনুষ্ঠিত হ'ল, আমি সঁচাকৈ সুখী। আজি সাতদিনীয়া আমি কাৰ্যসূচী সমাপন কৰিছোঁ। এয়া আমাৰ সন্মানীয় ৰাষ্ট্ৰীয় প্ৰশিক্ষক খগেন শইকীয়া ছাৰ আৰু আমাৰ অতি মৰমৰ সুদীপ শইকীয়া ডাঙৰীয়া। গতিকে মই খগেন শইকীয়া ছাৰক চমুকৈ বক্তব্য ৰাখিবৰ কাৰণে অনুৰোধ জনাইছোঁ। মই অতি আনন্দিত হৈছোঁ ইয়ালৈ আহি। ইয়াতে যথেষ্ট টেলেণ্ট আছে, মই দেখা পাইছোঁ ইয়াতে যথেষ্ট টেলেণ্ট। কিন্তু এই টেলেণ্টটো বজাই ৰাখিবলৈ হ'লে আমাৰ সুদীপ শইকীয়া ডাঙৰীয়াই যথেষ্ট কষ্ট কৰিছে আৰু কষ্ট কৰি যাব লাগিব। তেতিয়াহে ইয়াৰ পৰা আচল প্লেয়াৰ ওলাই যোৱাৰ চান্স আছে। যদি তেওঁ একচুৱেল ট্ৰেকত যদি যাব বিচাৰে তেনেহ'লে এনেকুৱা কঠিন তেওঁ প্ৰতি বছৰে পাতি থাকিব লাগিব। আজি আমি জংঘল ব্লক প্ৰশিক্ষণ কেন্দ্ৰটো আমাৰ অনুষ্ঠিত কৰিছিলোঁ 2017 চনত। আমাৰ লক্ষ্য উদ্দেশ্য হৈছে যে আমি অসম নাগালেণ্ড সীমান্তবাসী আমাৰ অঞ্চল, আৰু এই অঞ্চলটোত আমাৰ বহু প্ৰতিভাৱান খেলুৱৈ আছে বুলি মই নিজকে অনুভৱ কৰিছিলোঁ। সেয়েহে মই যেতিয়া বাহিৰত আছিলোঁ, বাহিৰৰ পৰা আহি পিনি আমাৰ জংঘল ব্লকতে আমি প্ৰশিক্ষণ কেন্দ্ৰটো খুলিবৰ কাৰণে অনুষ্ঠিত কৰিলোঁ। সেয়েহে আজি বাহনী চাহ বাগিচাৰ আজি সহযোগত আৰু জংঘল ব্লকৰ প্ৰশিক্ষণ কেন্দ্ৰৰ উদ্যোগ লৈ আমি ৰাষ্ট্ৰীয় প্ৰাপ্ত প্ৰশিক্ষক শ্ৰীযুত খগেন শইকীয়াদেৱ আৰু ঋতু দাসদেৱক আমি আমন্ত্ৰণ জনাইছিলোঁ, যি সাতদিনীয়া প্ৰশিক্ষণ হৈছিলে। আৰু এই সাতদিনীয়া প্ৰশিক্ষণৰ মাজতে আমি দুখন খেল খেলাৰ সৌভাগ্য লাভ কৰিছিলোঁ, আৰু সেই দুয়োখন খেলতে আমি বৰ্তমান চূড়ান্ত পৰ্যায়ত উপনীত হৈছোঁ। আৰু তেখেতলোকলৈ আমাৰ ইয়াত আহি পিনি তেখেতলোকে যিখিনি আমাক ফুটবলৰ অনুদান আগবঢ়ালে আমি নথৈ সুখী হৈছোঁ, আৰু ভৱিষ্যতেও আমি তেখেতলোকৰ পৰা বহু আশা কৰিছোঁ আৰু তেখেতলোকক আমন্ত্ৰণ জনাম বুলি মই আপোনালোকৰ আগত ব্যক্ত কৰিছোঁ। হয়, আমি আজি যথেষ্ট সুখী হৈছোঁ যে আমাৰ জংঘল ব্লক হাইস্কুল খেলপথাৰত জংঘল ব্লক প্ৰশিক্ষণ কেন্দ্ৰৰ উদ্যোগত ৰাষ্ট্ৰীয় পৰ্যায়ত যি প্ৰশিক্ষণ অনুষ্ঠিত হ'ল, আমি সঁচাকৈ সুখী। আজি সাতদিনীয়া আমি কাৰ্যসূচী সমাপন কৰিছোঁ। এয়া আমাৰ সন্মানীয় ৰাষ্ট্ৰীয় প্ৰশিক্ষক খগেন শইকীয়া ছাৰ আৰু আমাৰ অতি মৰমৰ সুদীপ শইকীয়া ডাঙৰীয়া। গতিকে মই খগেন শইকীয়া ছাৰক চমুকৈ বক্তব্য ৰাখিবৰ কাৰণে অনুৰোধ জনাইছোঁ। মই অতি আনন্দিত হৈছোঁ ইয়ালৈ আহি। ইয়াতে যথেষ্ট টেলেণ্ট আছে, মই দেখা পাইছোঁ ইয়াতে যথেষ্ট টেলেণ্ট। কিন্তু এই টেলেণ্টটো বজাই ৰাখিবলৈ হ'লে আমাৰ সুদীপ শইকীয়া ডাঙৰীয়াই যথেষ্ট কষ্ট কৰিছে আৰু কষ্ট কৰি যাব লাগিব। তেতিয়াহে ইয়াৰ পৰা আচল প্লেয়াৰ ওলাই যোৱাৰ চান্স আছে। যদি তেওঁ একচুৱেল ট্ৰেকত যদি যাব বিচাৰে তেনেহ'লে এনেকুৱা কঠিন তেওঁ প্ৰতি বছৰে পাতি থাকিব লাগিব। আজি আমি জংঘল ব্লক প্ৰশিক্ষণ কেন্দ্ৰটো আমাৰ অনুষ্ঠিত কৰিছিলোঁ 2017 চনত। আমাৰ লক্ষ্য উদ্দেশ্য হৈছে যে আমি অসম নাগালেণ্ড সীমান্তবাসী আমাৰ অঞ্চল, আৰু এই অঞ্চলটোত আমাৰ বহু প্ৰতিভাৱান খেলুৱৈ আছে বুলি মই নিজকে অনুভৱ কৰিছিলোঁ। সেয়েহে মই যেতিয়া বাহিৰত আছিলোঁ, বাহিৰৰ পৰা আহি পিনি আমাৰ জংঘল ব্লকতে আমি প্ৰশিক্ষণ কেন্দ্ৰটো খুলিবৰ কাৰণে অনুষ্ঠিত কৰিলোঁ। সেয়েহে আজি বাহনী চাহ বাগিচাৰ আজি সহযোগত আৰু জংঘল ব্লকৰ প্ৰশিক্ষণ কেন্দ্ৰৰ উদ্যোগ লৈ আমি ৰাষ্ট্ৰীয় প্ৰাপ্ত প্ৰশিক্ষক শ্ৰীযুত খগেন শইকীয়াদেৱ আৰু ঋতু দাসদেৱক আমি আমন্ত্ৰণ জনাইছিলোঁ, যি সাতদিনীয়া প্ৰশিক্ষণ হৈছিলে। আৰু এই সাতদিনীয়া প্ৰশিক্ষণৰ মাজতে আমি দুখন খেল খেলাৰ সৌভাগ্য লাভ কৰিছিলোঁ, আৰু সেই দুয়োখন খেলতে আমি বৰ্তমান চূড়ান্ত পৰ্যায়ত উপনীত হৈছোঁ। আৰু তেখেতলোকলৈ আমাৰ ইয়াত আহি পিনি তেখেতলোকে যিখিনি আমাক ফুটবলৰ অনুদান আগবঢ়ালে আমি নথৈ সুখী হৈছোঁ, আৰু ভৱিষ্যতেও আমি তেখেতলোকৰ পৰা বহু আশা কৰিছোঁ আৰু তেখেতলোকক আমন্ত্ৰণ জনাম বুলি মই আপোনালোকৰ আগত ব্যক্ত কৰিছোঁ।